নমস্কাৰ মই ঋতুস্মিন শৰ্মা মাত্ৰ 40 বছৰ বয়সতে অভিনেতা সিদ্ধাৰ্থ শুক্লাৰ হাৰ্ট এটেকত মৃত্যু হোৱাৰ খবৰ শুনি আপুনি হয়তো আচৰিত হৈছিল কম বয়সতে হাৰ্ট এটেকৰ দৰে ঘটনা কিয় বৃদ্ধি পাইছে ভাৰতবৰ্ষত 2015 চনৰ আমেৰিকাৰ ৰিছাৰ্চ জাৰ্নেল অনুসৰি ভাৰতবৰ্ষত প্ৰায় 6.2 কোটি হৃদযন্ত্ৰৰ সৈতে জড়িত বেমাৰ পোহৰলৈ আহিছে আৰু এই 6.2 কোটিৰ ভিতৰত 2 কোটি লোকৰ বয়স 40 বছৰতকৈ কম অৰ্থাৎ ভাৰতৰ যিসকল লোক হৃদযন্ত্ৰৰ অসুখত ভোগে তেওঁলোকৰ 40% বয়স 40 বছৰতকৈ কম হয় ভাৰতৰ বাবে এই পৰিসংখ্যা অতি চিন্তনীয় সমগ্ৰ বিশ্বৰ তুলনাত ভাৰতৰ এই সংখ্যা দ্ৰুত হাৰত বৃদ্ধি পাই গৈ আছে healthdata.org অনুসৰি প্ৰিমেচিয়ৰ ডেথ বা অকাল মৃত্যুৰ অন্যতম আৰু প্ৰধান কাৰণ হৈ পৰিছে এতিয়া হাৰ্ট এটেক অকাল মৃত্যুৰ যিখন তালিকা সেই তালিকাত 2005 চন পৰ্যন্ত হাৰ্ট এটেক 3 নম্বৰ স্থানত আছিল কিন্তু 2016 চনত অকাল মৃত্যুৰ প্ৰথম কাৰণ হৈ পৰিছে হাৰ্ট এটেক আজিৰ পৰা 10-15 বছৰ আগলৈকে হাৰ্ট এটেক বয়সস্থ লোকৰ বেমাৰ বুলিহে সকলোৱে গণ্য কৰিছিল কিন্তু বিগত এটা দশকত সকলো সলনি হৈ গ'ল দেশৰ বিখ্যাত কাৰ্ডিঅ'লজিষ্ট পদ্মশ্ৰী বিজেতা ডক্টৰ এছ চি মানচান্দাৰ মতে দেশৰ যুৱচামৰ হৃদয় এতিয়া দুৰ্বল হৈ পৰিছে ডক্টৰ মানচান্দা বৰ্তমান দিল্লীৰ গংগাৰাম হাস্পাতালৰ চিকিৎসক ইয়াৰ পূৰ্বে তেওঁ এইমছৰ কাৰ্ডিঅ'লজি বিভাগৰ হেড আছিল এইগৰাকী বিখ্যাত চিকিৎসকৰ মতে দুৰ্বল হৃদযন্ত্ৰৰ অন্যতম কাৰণ হৈছে যুৱচামৰ সলনি হোৱা জীৱনশৈলী বা লাইফষ্টাইল দেশৰ যুৱচামৰ মাজত বিয়পি পৰিছে লাইফষ্টাইল ডিজৰ্ডাৰ অত্যাধিক মানসিক হেঁচা কামৰ বোজা খোৱা বোৱাৰ বদ অভ্যাস ইলেক্ট্ৰনিক উপকৰণত বহু দেৰি কাম কৰা ধূমপান ফুৰা আৰু প্ৰদূষণ এই আটাইবোৰেই মিলি আমাৰ যুৱচামক মৃত্যুৰ গৰ্ভলৈ লাহে লাহে ঠেলি দিছে পঢ়া শুনাক লৈ আজি শিশুসকলৰ মাজত সৰুৰে প্ৰায় যথেষ্ট প্ৰেছাৰ বা হেঁচা বৃদ্ধি পাইছে খোৱা বোৱা সময়বোৰো লাহে লাহে সলনি হৈ পৰিছে ইলেক্ট্ৰনিক ডিভাইচত আমি ঘণ্টা ঘণ্টা পাৰ কৰা হ'লোঁ চিকিৎসকৰ মতে হাৰ্ট এটেকৰ প্ৰথম লক্ষণ হৈছে বুকুৰ বিষ চিনেমাবোৰতো আমি এয়াই দেখোঁ হাৰ্ট এটেক অহাৰ লগে লগেই বুকুখন খামুচি ধৰা দেখুৱায় যেতিয়াই হৃদযন্ত্ৰলৈ তেজৰ চলাচল বন্ধ হৈ পৰে বা বাধা আহি পৰে তেতিয়াই হাৰ্ট এটেক আহে হৃদযন্ত্ৰলৈ তেজ চলাচলৰ ধমনিবোৰ যেতিয়া কিবা কাৰণত বন্ধ হয় তেতিয়াই প্ৰয়োজনীয় তেজ নোপোৱা হৈ পৰে হৃদযন্ত্ৰই আৰু বুকুৰ বিষ অনুভৱ হয় কিন্তু কেতিয়াবা হাৰ্ট এটেকৰ সময়ত বিষ নহ'বও পাৰে ইয়াক ছাইলেণ্ট হাৰ্ট এটেক বুলি কোৱা হয় কেতিয়াবা আপুনি বিষ অনুভৱ কৰিলে কিন্তু পিছদিনা ভাল হৈ গ'ল দুদিন পিছত যেতিয়া চিকিৎসকৰ কাষ চাপিলে তেতিয়া বিভিন্ন পৰীক্ষাত ধৰা পৰিলে সেইদিনা আচলতে আপোনাৰ হাৰ্ট এটেকে আহিছিল কিন্তু মহিলাৰ তুলনাত পুৰুষসকলৰ হাৰ্ট এটেক বেছিকৈ আহে নেকি ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ চিকিৎসক ডক্টৰ কে কে আগৰৱালাৰ মতে মহিলাসকলৰ প্ৰিমেন'পজ হাৰ্ট এটেকৰ অসুখ সাধাৰণতে নহয় ইয়াৰ কাৰণ হৈছে প্ৰিমেন'পজ ষ্টেজত মহিলাসকলৰ এক বিশেষ ছেক্স হৰম'ন থাকে যিয়ে মহিলাসকলক হাৰ্ট এটেকৰ পৰা বচাই ৰাখে বুলি কোৱা হয় কিন্তু এতিয়া প্ৰিমেন'পজ বয়সৰ মহিলাৰো হাৰ্ট এটেক হোৱা দেখা গৈছে পাব্লিক হেল্থ ফাউণ্ডেশ্যনৰ চিকিৎসক ডাক্তৰ শ্ৰীনাথ ৰেড্ডীৰ মতে কোনো মহিলাই যদি চিগাৰেট সেৱন কৰে গৰ্ভনিৰোধক পিল যদি অতিমাত্ৰাত বহুদিন ধৰি ব্যৱহাৰ কৰি আহিছে তেতিয়া প্ৰায় সংখ্যক মহিলাৰ হাৰ্ট এটেকৰ বিৰুদ্ধে যুঁজাৰ ক্ষমতা লাহে লাহে কমি আহে মেন'পজৰ 5 বছৰৰ পাছত মহিলাসকলৰ হাৰ্ট এটেকত আক্ৰান্ত হোৱাৰ যি সম্ভাৱনীয়তা থাকে সেয়া পুৰুষৰ সমান হৈ পৰে কিন্তু এই হাৰ্ট এটেকৰ পৰা বাচিবলৈ আমি কি কৰিম পদ্মশ্ৰী ডক্টৰ মানচান্দ্ৰ মতে হাৰ্ট এটেকৰ পৰা বাচিবলৈ জীৱনশৈলী আমি সলাবই লাগিব যোগাসনে জীৱনশৈলী সলনি কৰে হাৰ্ট এটেকৰ বিৰুদ্ধে যোগাসনে যুদ্ধ কৰে বুলি ইতিমধ্যেই প্ৰমাণ হৈছে যোগাসনে মানসিক চাপ দূৰ কৰে একাগ্ৰতা বৃদ্ধি কৰে ডাক্তৰ মানচান্দ্ৰৰ মতে হাৰ্ট এটেকৰ পৰা যুৱচামক বচাবলৈ ভাৰত চৰকাৰে
কেতবোৰ ব্যৱস্থা লোৱাৰ এতিয়া সময় আহি পৰিছে জাঙ্ক ফুড এই জাঙ্ক ফুডৰ ওপৰত চৰকাৰে অতি মাত্ৰা টেক্স লগাব লাগে বুলি প্ৰকাশ কৰিছে যিদৰে সিগৰেট আৰু মদত টেক্স লগোৱা হয় জাঙ্ক ফুডৰ ওপৰত সিগৰেট পেকেট বা মদৰ বটলত লিখাৰ দৰে সতৰ্কবাণী লিখি দিব লাগে ইনজুৰিয়াছ টু হেলথ বুলি চৰকাৰে ইয়াৰ বাবে আইন আনিব পাৰে এনে কৰিলেই যে সমস্যা সমাধান হ'ব সেয়াও নহয় কিন্তু এটা ব্যাপক সজাগতা সৃষ্টি হ'ব জনসাধাৰণৰ মাজত হাৰ্ট এটেকৰ সৈতে পোনপটীয়া সম্পৰ্ক আহে কলেষ্ট্ৰল আৰু ট্ৰাইগ্লিচাইডৰ সৈতে তেল আৰু চৰ্বি পৰিহাৰ কৰা আমি উচিত চিকিৎসকৰ মতে কলেষ্ট্ৰলতকৈও ট্ৰান্সফেট বেছি মাৰাত্মক হাৰ্ট এটেকৰ বাবে ট্ৰান্সফেটে শৰীৰৰ গুড কলেষ্ট্ৰল ধ্বংস কৰে আৰু বেড কলেষ্ট্ৰল বৃদ্ধি কৰে বনস্পতি আৰু ডালডা ট্ৰান্সফেটৰ অন্যতম উৎস হাৰ্ট এটেকৰ পৰা বাচিবলৈ আমি কেতবোৰ কাম কৰা উচিত কিন্তু কি 30 বছৰমান বয়সৰ পৰাই আমি স্বাস্থ্য পৰীক্ষা নিয়মিত পাৰিলে কৰাই থাকিব লাগে লিপিড প্ৰফাইল টেষ্ট আমি কৰাব লাগে মনত ৰখা উচিত হাৰ্ট এটেকৰ বিৰুদ্ধে এতিয়া যুঁজাৰ সময় আহি পৰিছে কাৰণ জোৰ পৰি হাত পালেহি এক নম্বৰ কথাটো হৈছে ফুড হেবিট দুই নম্বৰ কথাটো হৈছে নিয়মানুৱৰ্তিতা আমি সময়মতে ব্যায়াম নকৰোঁ আমি সময়মতে এক্সাৰচাইজ নকৰোঁ বা আমি যিমতে নিয়মিতভাৱে আহাৰ গ্ৰহণ কৰিব লাগে বা কাম কৰিব লাগে সেইমতে আমি নকৰোঁ ফুড হেবিটৰ লগত দৈনন্দিন জীৱনৰ যিটো নিয়ম তালিকা যিটো দৈনন্দিন তালিকা সেই তালিকা আমি নিয়মিতভাৱে নকৰোঁ দিনক ৰাতি ৰাতিক দিন কৰি কাম কৰিছোঁ কেতিয়াবা খাইছোঁ কেতিয়াবা খোৱা নাই কেতিয়াবা বেছিকৈ খাইছোঁ বেছিকৈ অইলি ফুড খাইছোঁ বেছিকৈ কলেষ্ট্ৰল খাইছোঁ এই যিটো ফুড হেবিট মই সেইকাৰণে কৈছোঁ প্ৰথম কথাটো হৈছে ফুড হেবিট দ্বিতীয়টো কথাটো হৈছে নিয়মিত এক্সাৰচাইজ বা ব্যায়াম 3 নম্বৰ কথা হৈছে নিয়মানুৱৰ্তিতা এই 3টা বস্তু যদি আমাৰ নিয়মত নাথাকে আমি যদি নিয়মানুৱৰ্তিতাৰ মাজত নাথাকোঁ সময়মতে খোৱা সময়মতে শোৱা শুবলৈও সময়মতে যাব লাগে খাবও সময়মতে লাগে আৰু কাম সদায় সময়মতে কৰিব লাগে তাৰ উপৰি সবতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে আহাৰ আমি কি আহাৰ গ্ৰহণ কৰিছোঁ সেই আহাৰ আমাৰ স্বাস্থ্যসন্মত আহাৰ হয়নে নহয় সেইটো বৰ গুৰুত্বপূৰ্ণ কথা সেই স্বাস্থ্যসন্মত আহাৰ খালে কেতিয়াও মানুহে হৃদৰোগত আক্ৰান্ত নহয়